নমস্কার ছাত্র ছাত্রী সকল এজি মেজিকানৰ আনটা ভিডিঅ'ত তোমালোক সকলোকে স্বাগতম জনাইছো আজি মই তোমালোকৰ হৈতে এক্সারসাইজ 13.1 ৰ নবম শ্ৰেণীৰ 6 নম্বৰ কোৱেশ্চনটো পৰা ডিসকাছ কৰিম এতিয়া ইয়াৰ 6 নম্বৰ কোৱেশ্চনটো মানে কি আছে ঘৰৰ ভিতৰত ৰাখিব পৰা এটা গ্ৰীন হাউচ তাৰ তলিৰে হৈতে টেপৰ দ্বাৰা সংযুক্ত কাছৰ পাতেৰে তৈয়াৰী গ্ৰীন হাউচ মানে এটা হিউজ গৃহ মানে কাছৰে নিৰ্মিত এটা সৰু ঘৰ যাৰ দিশ প্ৰস্থৰ উচ্চতা কমে 30 চেণ্টিমিটাৰ 25 চেণ্টিমিটাৰ আৰু 25 চেণ্টিমিটাৰ সেই সেউজ গৃহটোৰ দিশ প্ৰস্থৰ উচ্চতা কিমান আছে মানে দিশ আছে 30 চেণ্টিমিটাৰ তাৰপৰা প্ৰস্থ আছে 25 চেণ্টিমিটাৰ আকৌ উচ্চতা আছে 25 চেণ্টিমিটাৰ আমাক সুধিছে যে ইয়াত ব্যৱহৃত কাছৰ পাতৰ মুঠ কালি কিমান তেতিয়া আমি ইয়াক উলিয়াব লাগিব ব্যৱহৃত কাছৰ পাতৰ কালিৰ কাৰণে আমি ইয়াক উলিয়াব লাগিব মুঠ পৃষ্ঠ কালি উলিয়াই দিব লাগিব হ'ল প্ৰথমতে আমি কি লিম প্ৰথমতে চলিউশ্যনটোত দিয়া আছে ডি এল ইকুয়েল আমাক কি দিয়া আছে 30 cm প্রস্থ বি ইকুয়েল কি দিয়া আছে 25 cm আর উচ্চতা এইচ ইকুয়েল কি দিয়া আছে সেটাও 25 cm দিয়া আছে আমাক এক নম্বর কি দিছে ইয়াত ব্যবহৃত কাছৰ পাতৰ মুঠ কালি কিমান ব্যবহৃত কাছৰ পাতৰ মুঠ কালি মুঠ কালি ইকুৱেল আমি কি লিখিম বাকচটো বা গ্ৰীণ হাউচটো গ্ৰীণ হাউচৰ মুঠ পৃষ্ঠকালি গ্ৰীণ হাউচৰ মুঠ পৃষ্ঠকালি কি হ'ব 2 × LH + BH + LB মানে গ্ৰীণ হাউচটো যদি দিশ পৃষ্ঠ উচ্চতা যদি বেলেগ বেলেগ হয় সি কি হ'ব আয়তীয় ঘনকৰ সেইটো সেইটো কাৰণে আয়তীয় ঘনকৰ মুঠ পৃষ্ঠালটো আছিলে এইটো হয়নে এতিয়া আমি 2 × L-ৰ জেগাত আমি কি লিখিম 30 H-ৰ জেগাত লিখিম আমি 25 + B জেগাত 25 H-ৰ জেগাতো 25 L-ৰ জেগাত লিখিম আমি 30 B জেগাত লিখিম আমি 25 2 × কি হ'ব 25 × 75 এইটো হ'ব 750 + 625 প্লাছ এইটো হ'ব 750 এতিয়া আমি গোটেইকেইটা যোগ কৰিলে আমি কি পাম 750 750 যোগ কৰিলে আমি পাম 1500 625 যোগ কৰিলে আমি পাম 2125 সম্ভৱ 5 2 6 2 1 2 5 এইটো কি হ'ব দিলে 5 × 2 = 10 হ'লে কলবে 2 × 4 = 5 2 × 2 4 4250 cm² হ'ল 5 × 2 × 4 = 5 2 × 2 = 2 এইটো হ'লগৈ তাৰ গ্ৰীণ হাউচটো বনাবলৈ ব্যৱহাৰ হোৱা কাছৰ পাতৰ মুঠ কালি তাৰপিছত আমাক 2 নম্বৰ কুৱেশ্যনটো কি দিছে আমাক যে ইয়াৰ মুঠ 12টা দাঁতিত লগোৱা টেপৰ দিশ কিমান হ'ব 12টা দাঁতি মানে কি হ'ব তাত কি কি আছে চাবা দেই মই ধৰি ল'লোঁ এইটোৱে গ্ৰীণ হাউচটো গ্ৰীণ হাউচটোৰ দাঁতি বুলি ক'লে এইটো এটা দাঁতি এইটো এটা দাঁতি এইটো এটা দাঁতি এইটো দাঁতি এইটো দাঁতি এইটো দাঁতি এইটো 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 হ'ল টোটেল কেইটা হ'লগৈ 1, 2, 3 1, 2, 3, 4 5, 6, 7, 8 হ'ল তাৰপিছত 9, 10, 11, 12 তাৰমানে আমি কি বুজিলোঁ দিশকেইটা আছে 1, 2, 3, 4 প্ৰস্থকেইটা আছে 1, 2, 3, 4 প্ৰস্থ আছে আৰু তাৰপিছত উচ্চতাকেইটা আছে 1, 2, 3, 4 উচ্চতা আছে হ'ল এতিয়া আমি কি লিখিম প্ৰথমতে কি লিখিম 12টা দাঁতিত দিশ আছে 4টা প্ৰস্থ 4টা আৰু উচ্চতাও আছে 4টা গতিকে মুঠ টেপৰ দিশটো আমি কেনেকৈ লিম 4টা দিশ + 4টা প্ৰস্থ + 4টা উচ্চতা
আমি যদি সাইড যদি গুণনলো কি পাম l প্লাস b প্লাস h তে 4 ইনটু l টো কিমান আছিল আমাৰ 30 প্লাস b টো কিমান আছিল 25 আকৌ h টো আছিল 25 কি হ'ব গিতলে 4 ইনটু 25 25 যোগ কৰিলে 50 50 লগত 3 যোগ কৰিলে আমি পাম 80 হ'নে কি হ'ব 8 গুণ 32 320 সেমিৰ দৈৰ্ঘ্য Tepo, zoo. Oleh itu asli amar soal nomor question tuh.